এয়া ফিল্ডটো মই আকৌ যাব আৰু আজি গম পাইছো মানে নটংগী বঢ়িয়া But behind closed doors, I'm a fool for your love. গুড মৰ্ণিং ৰাইজসকল, কি খবৰ সকলোৰে? আশা কৰোঁ নিশ্চয় সকলোৰে ভালে আছে। কি কৰিব আৰু কৰোণা বুলি বহুত দিন ঘৰতে সোমাই থকা হ'ল। প্ৰায় নৱেম্বৰ মানতে ব্লগ বনাইছিলোঁ, লাষ্ট ব্লগ মোৰ লকো ফেষ্টিভেলৰ। চ' আজি নতুনকৈ আকৌ এটা ৰাইডটো অৰ্গেনাইজ কৰিছে আমাৰ ৰাইডিং গ্ৰুপ ফ্ৰম চাবুৱা হুইলছ অফ চ'ল। চ' আমি এতিয়া যাবলৈ ওলাইছোঁ। লেটছ গো, মুভ অন। Hey guys, চ' বৰ্তমান যাব লাগিছিলে আমি মই এটা ওলোৱা প্লেনিং আছিলে মোৰ 5টা আৰু অৰ্গেনাইজাৰ ফাউণ্ডাৰ সমীৰে কৈছিলে মোক 6টাত পাবলৈ, কিন্তু আমাৰ নীলুকা দেৰি কৰি আছে। আমাৰ নীলুকা আচলতে এতিয়া গৈ আছোঁ, মই এতিয়া ঘৰৰ পৰা এনেই উভতি মেলি তাক চাবলৈ গৈ আছোঁ। এতিয়াও নীলুকা বৰ্তমান তিনিচুকীয়া টাউনে পোৱাহি নাই। মই বৰ্তমান তিনিচুকীয়া মেইন টাউনত উপস্থিত আছোঁ। চ' সি অলপ দেৰি কৰি আছে, উপায় নাই তাক মানে মোৰ মানে অলপ ৰাইডৰ জ'চটো অলপ বেলেগ মানে, ত' সেইটো কাৰণে বেছি সোনকালে ওলাই দিওঁ। এতিয়া বৰষুণ দিলে উপায় নাই, বৰষুণটো ৰকৰা দি আছে। এতিয়া মই তাক নীলুক অকণমান আগবঢ়াই আনিবলৈ গৈ আছোঁ। পোৱাটো পাই যাম বাৰু। আৰু গাইজ আপোনালোকে মোৰ বাইকৰ ছেটআপটো চাগে অলপ বেলেগ দেখিছে আগতকৈ। ছেটআপটো চেঞ্জ কৰিলোঁ মানে মোৰ হেণ্ডেল বাৰডাল আগতে টি হেণ্ডেল আছিলে, টি হেণ্ডেলডাল চেঞ্জ কৰি দিয়া হ'ল। আৰু মোবাইল হোল্ডাৰটো এৰাই দিলোঁ, অলপ বেলেগ কিবা এটা কৰিম বুলি ভাবি আছোঁ নতুনকৈ। চ' এতিয়া চিম্পুলকৈ থৈছোঁ। আৰু আৰ ভি এমৰ মিৰৰকেইখন লগোৱা নাই, এইটো কাৰণে যে ইয়াত মানে আৰ ভি এম মিৰৰৰ থেডকেইটা অলপ মানে হেৰি হৈ গ'ল, ডিছপ্লেচ হৈ গ'ল। চ' সেইটো কাৰণে লগোৱা হোৱা নাই। একেবাৰে যেতিয়া নতুন হেণ্ডেল লগাওঁ তেতিয়া একেবাৰে চেঞ্জ কৰাম বুলি ভাবি আছোঁ। চব কি হয় নাজানো আৰু বাকী দেখা যাওক। ব'লক ৰাইজ আগলৈ চাওঁগৈ। নীলু বহুত দূৰ আহিলোগৈ। নীলু তুমি ফাল্টু কৰিছা কিন্তু দেই, ইমান দূৰ তোমাক নিবলৈ আহিছোঁ মই। ধেত তেৰিকা, মই এতিয়া ফকৰ টাউনৰ ফালে গৈ আছোঁ ন। এতিয়া পামগৈ দেখোন নীলু তোমাক ইমান আনিবৰ কাৰণে। কিয় এনেকুৱা কৰিছা তুমি মোৰ লগত? সেইফালে সমীৰবোৰে ফোন কৰি একদম মানে হাইৰাণ হৈ গৈছে বেচেৰাটো। সেইটো একদম মাথা গৰম। ফাল্টু কেলা। গুড মৰ্ণিং ব্ৰো। ঐ চলি আছে কি? চ' গাইজ ওলাইছোঁ, আশীৰ্বাদ কৰিব যাতে ভালে ভালে ঘূৰি আহিব পাৰোঁ। আৰু ৰাইডৰ ডেষ্টিনেশ্যনটো অলপ পিছত কৈ আছোঁ। এই আকৌ দিলে নটংগী মানে বৰষুণটো। আজি বৰষুণে নটংগী কৰিব গম পাইছোঁ আমাৰ লগত, ভালকৈ নটংগী দিব বাৰু। যাবি চাই হওক, আগত লগ পাম। বুম। চ' গাইজ ৰিষ্টাৰ্ট কৰিছোঁ ৰাইডটো। বৰ্তমান চাবুৱা পালোহি আৰু চাবুৱা পাইছোঁহি। আমাৰ এতিয়া হিৰ' কেইজনক লগ পাম, ইয়াতে আছে সিহঁতি। হিৰ' কেইজনৰ ওচৰলৈ গৈ আছোঁ। আৰু আজি আৰু এটা ছাৰপ্ৰাইজ আছে আপোনালোকৰ কাৰণে, বেয়া মজা ছাৰপ্ৰাইজ। কিন্তু আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব দেই। মজা লাগিছে কিন্তু আজিৰ ৰাইডটো। হিলিছে কেলে হিলিছ? তাল মাৰি আনিব ন তোক পৰহি দিনাখন 600 টকা দি তাল মাৰিছোঁ, ধেমালি নেকি? এতিয়া হিলিলে নহ'ব নহয় এনেকৈ। গাইজ আজি মোৰ মিটাৰটো বেয়া হৈ গ'ল, অডোমিটাৰ স্পীডৰ মিটাৰটো বেয়া হৈ গ'ল আজি মোৰ। এই জাষ্ট ৰাতিপুৱা ওলাই গৈছোঁ, ঘৰৰ পৰাটো ঠিকেই আছিলে। এইফালে নীলুক আনিব যাওঁতে চাগে কি হ'ল নাজানো, মুঠতে হেৰি হৈ গ'ল। একো নাই, মজা। এয়া ফিল্ডটো মই আকৌ যাব আৰু আজি গম পাইছোঁ মানে নটংগী বঢ়িয়া।
গুড মৰ্ণিং ৰেডি নেকি ৰেডি কেইটা অ'কে বঢ়িয়া চ' গাইজ ৰশ্মা ডাইৰেক্ট পালোহি নাহৰকটীয়া কিয়নো আজি বতৰটো বেয়া মেইন কথা আমাৰ লগত ইন্দ্ৰদা আজি লেটছ গ' মেইন কথা আজি আমি আজি টেঙাখাট আহিছোঁ টেঙাখাট হৈ আপোনালোক প্ৰথমতে অলপ শ্বট দেখাইছিলোঁ তো বেছি ভালকৈ শ্বট ল'ব পৰা নগ'ল কিয়নো বৰষুণ এনেকুৱা বৰষুণ দিছে নহয় ইয়াত মানে একদম মানে কেমেৰা লগাব পৰা অৱস্থাত নাই কি এণ্টি কৰিব নালাগেতো আচ্ছা বাকী দুজন ৰাইডাৰ বৰ্তমান আমি পাইছোঁহে মোটামুটি ডেষ্টিনেশ্যন পাই গ'লোঁ বাকী দুজন ৰাইডাৰ ইয়াতে আছে চ' দেখুৱাবলৈ চেষ্টা কৰিম বাগানখন চাওক না ইমানে ক'লোঁ হ'ব দিয়ক বাকীখিনি পিছত চাব মেইন ঘাগু জেগা পাৰ গৈছে ঘাগু জেগা অকৰা মকৰা চ' ইয়াতে অলপ কিবা কিবি চিকিউৰিটি চেক কিবা কিবি আমুক তামুক হেন তেন আমাৰ ইন্দ্ৰজিৎ দাই মেনেজিং ডিৰেক্টৰ হেড অফ দি ডিপাৰ্টমেণ্ট আমাৰ ইন্দ্ৰজিৎ দা তেখেতে বাৰুকৈ কৰি আছে চব মেইনটেইন কৰি আছে আমি সৈন্য সামন্ত পিছে পিছে গৈ আছোঁ চালিয়াকে অফৰডিং এইটো ৰাস্তাটো অকৰা মকৰা অফৰডিং চ' লেটছ ষ্টাৰ্ট এইটো আমাৰ অফৰডিং আজি আমি এইফালে যাব লাগিব ষ্টাৰ্ট ব্ৰো এইটো অফৰডিং আজি অফৰডিং বাগান চাওক বাগান ভিউ মেন ভিউ মানে কি জেগা মানে এইটো কি জেগা মানে অ আৰু বহুত আছে বে ব'লা নইজ বঢ়িয়া অ'কে বঢ়িয়া মান দে কি মজা চালিয়া ভিউ বে চালিয়া কাৰোবাৰ যদি এক্সট্ৰিম এডভেঞ্চাৰ কৰিব মন আছে আপোনালোকে প্লিজ আহিব পাৰে মজা পাব মানে মজা এনেকুৱা ছিজনত আহিব খৰালি ছিজনত নাহিব গম পাইছে না অফৰত নাপাব পাব শুকানকে যাব লাগিব এতিয়া দেখিছা নাই বিন্দাছ এইবিলাক অফৰোড মানে মেন চালিয়া ইয়াত হাতী বাঘ ভালুক চব ওলাই বোলে এক্সট্ৰিম লেভেলৰ এডভেঞ্চাৰ মজা ধোঁৱা ওলাই গৈছে নীলা স্কুটিৰ পৰা নীলা ধোঁৱা ওলাই গৈছে ইয়াৰ নামটো নীলুৰ পৰা নীলা বনাইছো মই এতিয়া ইন্দ্ৰজিৎ দা সেইটো আমাৰ আগত ইন্দ্ৰজিৎ দা বঢ়িয়া ফুড
সকলোবিলাক আৰু তাৰ আগে আগে আমি পিছে পিছে যাব ব'লা ব্ৰিজখন পাই গ'লো। এইখন নামচাং ব্ৰিজ। ৰখা নে যোৱা নে কি কৰা? আৰু বুলেট আচলতে এনেকুৱা ৰাস্তাত চলাবলৈ মানে একদম মজাই বেলেগ মানে। চবেই ভাল বাৰু, বেয়া বুলি নকওঁ, কাকো বেয়া বুলি নকওঁ, কাকো বেয়া বুলি ক'ম ন, চব বাৰুৱে। কিন্তু এখন অকণমান বাহু চলাবলৈ অফ ৰ'ডৰ কাৰণে, যিহেতু বাকীবিলাকতো যিহেতু অলপ দামী বাইকটো, অলপ যিহেতু মানে আপোনাৰ অলপ ৰেচিং চেচিং কৰিবলৈ ভাল। কিন্তু আমাৰ এই বুলেটখন যে এনেকুৱা মজা, এনেকুৱা ৰাস্তাত চলাবলৈ, এইখিনি গোটেইখিনি ৰাইডাৰখিনি পোনাকণ মোৰ সোণাইকেইটা ঠিক আছে বঢ়িয়া বঢ়িয়া
অফ ৰোডিং মানে মিনি লাডাখ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই। ভিডিঅ'টো বহুত কষ্টত আহিছোঁ, বহুত কষ্ট হৈছে, বহুত লেতেৰা কষ্ট হৈছে মানে কৈছোঁ নহয়, মুখৰ কথা নহয়। এই বৰষুণ দিয়া তাতে পাহাৰৰ ৰাস্তা, তাকো একা বেকা ৰাস্তা, পাহাৰৰ চিধা চিধি ৰাস্তাও নহয়, তাৰ ওপৰত ৰাস্তাৰ গতি এয়াতো নৰ্মেল দেখিছে, আগতে যোনখিনি দেখিলে আৰু আগলৈ যোনখিনি দেখিব বৰ সাংঘাতিক হ'ব দেই। আপোনালোকে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব একদম। এনেকুৱা যদি আৰু এডভেঞ্চাৰ লাগে নতুন নতুন জেগা, প্লিজ ছাবস্ক্ৰাইবটো দি দিব আৰু বেয়া চেয়া নাপাব আৰু এইটো মৰমতে দি দিব আৰু যদি ভাল পাগে। পাৰিম ন? মিনি লাডাখ off-road adventure. Oh my god. Okay. আৰু কিমান দূৰ গাঁওখন? 2 কিলোমিটাৰ। বঢ়িয়া 2 কিলোমিটাৰ। Come on. You can do it. We can do it. ঠিক কথা ক'লা তুমি। হাতীকো এইখিনি হাতীকো let's go হাতীকো 2 কিলোমিটাৰ হাতীকো এইখিনি হাতীকো মুখলৈ যাব বে গুচি গ'ল গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ চেণ্ডল বৰ্তমান নামি গৈছে ইয়াৰ পৰা। চেণ্ডল আউট অফ স্পকেট হৈ গ'ল। চ' মই এই অলপ আগতে জিঅ' এটা মাৰি দিলোঁ ইয়াত, চাব নেকি? দেখাই দিছোঁ আপোনালোকক। এইটো চাওক, জিঅ' নহয় এইটো খাতা ইউ বনি গ'ল। চালিয়া একো নাই।